Hey guys, কি খবৰ সকলোৰে আশা কৰিছো সকলোৰে ভাল মুড ভালেই মই দেহিয়ে দেহি কিছেন ব্লগৰ অন্য এটা ভিডিঅলে আপোনালোকক স্বাগতম জনাইছো আজি আপোনালোকৰ কাৰণে লৈ আহিছো এটা ধুনিয়া ৰেচিপি মই আজি হাঁহ মাংখ বনাম তাকে বুলু আপোনালোকক দেখাও মইনো কেনেকৈ বনাও একদম কম মছলা ইউজ কৰি আৰু এফালে মই মছলাবিলাক ঠিক কৰিয়ে লৈছো আদা নহৰু পেষ্ট আৰু ইয়া মই কেৰাহীত তেল দিয়ে দিলো ভিডিঅটো কৰা মানে অকণমান দেৰিয়ে হৈ গ'ল আৰু ইয়া তেল গৰম হওঁতে মই পিঁয়াজ আৰু তেজপাত দুখিলা দি ল'লো আৰু পিঁয়াজখিনি ফুটিছে অকণমান পানী আছিলে মানে সেইটো কাৰণে আৰু এখিনি অকণমান ভাজ হোৱাৰ পিছতে মই ইয়াতে আদা নহৰু পেষ্টটো দি দিম অকণমান সময় হাই ফ্লেমত মই ৰঙচুৱাকৈ ভাজি ল'ম পিঁয়াজটো তাৰপিছত আদা নহৰু পেষ্টটো দিম নহ'লে আদা নহৰু পেষ্টটো জ্বলি যায় ন সেইটো কাৰণে পিঁয়াজখিনি ভাজোঁতে অলপমান সময় লাগে সেইটো কাৰণে মানে আদা নহৰু পেষ্টটো লগতে দি দিব নালাগে নহ'লে নহৰুখিনি বা আদাখিনি জ্বলি যোৱাৰ চান্স থাকে সেইটো কাৰণে আৰু এয়া মই আদা নহৰু পেষ্ট কৰি লৈছোঁ এফালে জালুক কেইটামান খুন্দি লৈছোঁ জালুক আৰু জিৰা আৰু এয়া হৈছে পেকেট মছলা অলপমান গুলি লৈছোঁ মানে পানীত আৰু এয়া পিঁয়াজ ভাজ খাইছে এতিয়া মই আদা নহৰু পেষ্টটো দি দিছোঁ আৰু অকণমান সময় লো ফ্লেমত ভাজি থাকিম ধুনীয়া যেতিয়া গোন্ধ ওলাব তেতিয়া দিম নহ'লে কেঁচা কেঁচা গোন্ধ এটা থাকিব ন আৰু ইয়াৰ মাংসখিনি মই মেৰিনেট কৰি লৈছোঁ নিমখ হালধি আৰু অকণমান মিঠাতেল দি কেঁচা মিঠাতেল দি ধুনীয়াকৈ আৰু এতিয়া হাঁহ খোৱাৰ ছিজন নহয় বাৰু গৰমৰ ছিজন তথাপিও হাঁহ আজি লৈ আহিলে আৰু আৰু হাঁহটো বাৰু তেল আছিলে দেই লাল হাঁহটো আৰু এয়া মই একদম মছলা অলপমান মানে মিক্স কৰি লৈছোঁ বেছি দিয়া নাই ইয়াতে মিট মছলা অলপমান অকণমান জিৰা গুড়া আৰু অকণমান চিকেন মছলা লৈছোঁ সেইখিনি মই ইয়াতে দি দিলোঁ আৰু এয়া অকণমান ফুটি উঠিছে অকণমান সময় পিছতে মই মাংসখিনি এড কৰিব পাৰিম আৰু এয়া মছলাৰ পৰা ধুনীয়াকৈ তেল এৰিছে দেখিছেনে ধুনীয়াকৈ ফুটি উঠিছে আৰু ইয়াতে মই এতিয়া মাংসখিনি এড কৰিম আৰু এয়া দেখিছেনে ধুনীয়াকৈ ভাজ খাই গ'ল আদা নহৰু পেষ্টটোও ভাজ খাই গ'ল আৰু পিঁয়াজখিনিও ধুনীয়াকৈ সিজি গ'ল এতিয়া মই এয়া মেৰিনেট কৰি ৰখা মাংসখিনি দি দিছোঁ মাংসখিনি অকণমান সময় মেৰিনেট কৰি ৰাখিছিলোঁ মই প্ৰায় 10 মিনিটমান পাৰিলে ফ্ৰিজত ভৰাই ৰাখি থ'ব লাগে আধা ঘণ্টামান কিন্তু ইমানো সময় নাই সেইটো কাৰণে মই তেনেকৈ দি দিছোঁ লগতেও দি দিব পাৰি একো নহয় আৰু মই এতিয়া গোটেই তেল মছলাখিনি লাগি যোৱাকৈ মাংসখিনি ধুনীয়াকৈ ভাজি থাকিম জুইটো অকণমান কমাই লৈছোঁ নহ'লে চৰুত লাগি যাব ন কেৰাহীত তলৰ ফালৰ পৰা সেইটো কাৰণে মই একদম ধুনীয়াকৈ লৰাই আছোঁ কম জুইত দি আৰু মাংসটো দেখিছেনে ধুনীয়া তেলাল আৰু শেষলৈ মানে মাংসৰ পৰা বহুত তেল ওলাইগৈ মই একদম কম জুইত লাহে লাহেকৈ ভাজি থাকিম হাঁহ মাংস কিন্তু ক'লা নোহোৱালৈকে ভাজিয়ে থাকিব লাগে ভাজিয়ে থাকিব লাগে হাঁহ মাংস যিমানে আপুনি ৰঙা মছলা নিদিয়ক কিয় ৰেড চিলি পাউডাৰ নিদিয়ক কিয় কেতিয়াও মানে ৰঙা নহয় ক'লা হ'ব এয়া দেখিছেনে লাহে লাহে ক'লা হ'ব আৰম্ভ কৰিছে আৰু আৰু এয়া অকণমান সময়ৰ পিছত মই উদঙাই চাইছোঁ ঢাকনখন সিজা নাই বাৰু এতিয়াও মাজে মাজে লৰাই আছোঁ আৰু জুইটো কমাই ৰাখিছোঁ আৰু ইয়াত দেখিছেনে তলত তেল ওলাইছে মই কিন্তু তেল ইমান দিয়া নাছিলোঁ তেল কমকৈ ইউজ কৰিছোঁ তথাপিও তেল মানে বহুত ওলাইছে আৰু হাঁহটোৰ তেল আছিলে ছিজন নহয় যদিও হাঁহৰ তেল ওলাইছে মানে আৰু এয়া অকণমান সময়ৰ পিছত আকৌ মই উদঙাই চাইছোঁ ঢাকনখন এয়া দেখিছেনে কিমান তেল ওলাই গ'ল মই কিন্তু তেল অলপ কাঢ়ি ৰাখিলোঁ আচলতে ভিডিঅ'টো স্কিপ হৈ গ'ল ডিলিট হৈ গ'ল মানে সেইটো ভিডিঅ' এয়া দেখিছেনে বহুত তেল ওলালে আৰু বেছি তেল ওলালে মাংসটো টেষ্ট নোহোৱা হৈ যায় ন সেইটো কাৰণে মই অকণমান তেল মানে ৰাখি দিলোঁ প্ৰায় আধা কাপ এক কাপ মানেই হ'ব আধা কাপতকৈ অকণমান বেছি তেল মই কাঢ়ি ৰাখি দিলোঁ ভিডিঅ'টো থাকি গ'ল এয়া দেখিছেনে মানে মছলাৰ লগত নিমিলা হৈ যায়গৈ সেইটো কাৰণে মই তেল অলপ কমাই দিলোঁ আৰু হেল্থৰ কাৰণেও ইমান বেছি ভাল নহয় ন তেলটো সেইটো কাৰণে তেল অলপ মানে কমাই দিলোঁ আৰু তেলখিনি কমোৱাৰ পিছত মই ইয়াতে আলু দিম অকণমান সময় ভাজি লওঁ এয়া মাংসখিনি মানে ধুনীয়াকৈ ভাজ খাইছে আৰু এয়া এটা ভোট জলকীয়া আৰু ইয়াতে মই পিচি থোৱা গোটাকৈ অকণমান গোটা হৈ আছে আৰু জালুক আৰু জিৰা গুড়িখিনি সেইখিনিও দি দিছোঁ আৰু সেইখিনি ধুনীয়াকৈ মই লৰাই ল'ম লৰোৱাৰ পিছতহে আচলতে মই তেলটো কাঢ়িছিলোঁ ভিডিঅ'টো থাকি গ'ল বাৰু আপোনালোকক দেখাবৰ কাৰণে আপোনালোকেও যদি তেল কম খাব বিচাৰে তেতিয়াহ'লে আচলতে মছলা দিয়াৰ আগতে ভাজি লৈ তেলটো অলপ কাঢ়ি ল'ব চাই ল'ব মাংসটো তেল আছেনে নাই কিছুমান মাংসৰ মানে তেল একেবাৰে নাথাকে হাঁহ মাংসৰ তেল বহুত দিবলগীয়া হয় আৰু কিছুমান হাঁহৰ মানে তেল ওলাইয়ে থাকে ওলাইয়ে থাকে এয়া দেখিছেনে মই তেল কাঢ়ি দিয়াৰ পিছতো আকৌ বহুতখিনি তেল ওলাই গ'ল তাৰপিছত এতিয়া মাংসখিনি বাৰু ধুনীয়াকৈ ক'লা হৈ গ'ল দেখিছেনে মাংসটো কিন্তু খাবলৈ খুব টেষ্টি আছিলে এতিয়া মই ইয়াতে আলুখিনি এড কৰি দিম আৰু তাৰপিছত অকণমান সময় ভাজি থাকিম আৰু এয়া আলুখিনি একদম ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ হাঁহ মাংসত আলু মানে ডাঙৰ ডাঙৰকৈ দিলে ভাল লাগে এনেও সিজি যাব ন আলু মাংসখিনি সিজালৈকে আলু সিজিয়ে যাব সেইকাৰণে মই ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ আলু কেইটামান দি দিছোঁ আৰু যিহেতুকে আমাৰ ঘৰত আলু খোৱা মানুহ বেছি সেইটো কাৰণে আলু অলপ বেছিকৈ দিছোঁ আপোনালোকৰ জোখ অনুযায়ী আলু দিব পাৰে দুটা বা এটা আলু দিলেও হয় আমাৰ ঘৰত মানে চবকে আলু দুপিচ লাগে আৰু সেইটো কাৰণে অকণমান বেছিকৈ দি দিছোঁ মই আলু আৰু ভোট জলকীয়াটো ইয়াতে দি থৈছোঁ লাহে লাহে সি গলি নিজেই ভাঙি যাব আৰু অকণমান সময় ঢাকি ৰাখি দিছোঁ প্ৰায় 5 মিনিটমান জুইটো কমাই ৰাখিছোঁ আৰু এয়া 5 মিনিটমানৰ পিছত মই ঢাকনখন উদঙাই চাইছোঁ আৰু এয়া তেল অকণমান কমি গৈছে যিহেতুকে মই আলু দি দিলোঁ ন সেইটো কাৰণে
আৰু এতিয়া মই আকৌ লৰাই লৰাই চাইছো আলুটো নিখিজালৈকে মই পানী নিদিও আসলতে নহলে বেয়া লাগে খাব কাৰণে এ আলু অলপ অলপ ভিজিছে দেখিছেনে আলুখিনি ভিজি গৈছে আৰু এতিয়া মই ইয়াতে পানী এড কৰিম এ দেখিছেনে আলুখিনি অলপ অলপ ভিজিছে দুপিছমান আৰু দুপিছমান ভালদৰে ভিজা নাই মই পানী গৰম কৰি ৰাখিছো গৰম পানী ইউজ কৰিম ইয়াতে তেতিয়া ভাল লাগে মাংখ খাব কাৰণে আপোনালোকে যদি ঠাণ্ডা পানী দিব বিচাৰে দিব পাৰে কিন্তু গৰম পানী দিলে মাংখৰ টেষ্টটো বেলেগ হয় আমি মানে গৰম পানীয়ে দিওঁ সেইটো কাৰণে অকণমান গৰম পানী ইয়াতে দি দিম আৰু মাংখৰ পৰা ধুনীয়া সেন্ট ওলাইছে মানে হাঁহ মাংখৰ পৰা কিন্তু গৰমত হাঁহ মাংসটো ইমান হেলদি নহয় আৰু ঠাণ্ডা বতৰত খাব লাগে কিন্তু কি কৰিব আজি মাংসই বিচাৰি নাপালে বোলে হাঁহ মাংসকে লৈ আহিলে বিচাৰি গৈছিলে বেলেগ মাংস কিন্তু উপায় নাই হাঁহ পালে আৰু লৈ আহিলে খাম বুলি জানে আৰু ভাল পায় বুলি ঘৰত চবেই হাঁহ মাংস সেইটো কাৰণে লৈ আহিলে আৰু এয়া পানী দি দিলোঁ মই পানী দি এতিয়া প্ৰায় 10 মিনিটমান ঢাকি ৰাখিছোঁ আৰু 10 মিনিটৰ পিছত এয়া মাংসখিনি মই উদঙাই চাইছোঁ আৰু এতিয়া ভালদৰে মাংসটো মিলি যোৱা নাই পানীৰ লগত আলুৰ লগত ধুনীয়াকৈ মিলি যোৱা নাই অলপ সময় উতলাব লাগিব প্ৰায় 10 মিনিটমান আকৌ উতলাব লাগিব তেতিয়াহে ভাল লাগিব খাবৰ কাৰণে আৰু এয়া মই গোটা লং ইলাইচি ডালচেনি এনেকৈ ধুনীয়াকৈ খুন্দি লৈ পানী অকণমান মিক্স কৰি দি দিছোঁ তেতিয়া গোন্ধটো ভাল লাগিব নহ'লে হাঁহৰ গোন্ধ এটা আহে ন সেইটো কাৰণে আৰু এয়া 10 মিনিটমানৰ পিছত দেখিছেনে এয়া উতল আহি আছে মাংস হৈ গ'ল আৰু ৰেডি আজি ভিডিওটো যদি চাই ভাল পালে যদি লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো যদি নতুনকৈ চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মই নতুন ভিডিঅ' দিলে আপোনালোকে আপডেটবিলাক পাই থাকিব তেতিয়াহ'লে আজিলৈ বাই বাই।